আজি আমি ঘৰতে কেনেকৈ হাৰ্বেল টি বনাওঁ আহকচোন চাওঁ। তো ফ্ৰেণ্ডছ, আমি আদাখিনি ভালকৈ ধুই পিনি হৈ গ'ল। এতিয়া আমি ৰুকনি এনেকুৱাকৈ কৰিম। তো ফ্ৰেণ্ডছ, এইটো হয় আদা ৰেডি হৈ গ'ল। এতিয়া আমি এইটো ৰ'দত দিব পাৰিছোঁ, আহকচোন। অপৰাজিতা যোনটো আমি চিঙিছোঁ এইটো দেখক। আৰু ফ্ৰেণ্ডছ, এতিয়া আমি ব্লেক পেপাৰ চিঙিব গৈ আছোঁ, এটা দুটা আৰু তিনিটা, দেখিছেনে? তাৰপিছত ফ্ৰেণ্ডছ, এইজোপা হয় শেৱালি ফুল, যোনটো আমি তলত এনেকুৱা কাপোৰ পাই পিনি থৈ দিছোঁ। যেতিয়া এইটো যেতিয়া শৰীৰটো কাপোৰ ওপৰত ধৰে, তো আমি এতিয়া বুটলিম, দেখিছেনে? এইটো হয় শেৱালি ফুলটো, তো আমি ডলাত থৈছোঁ। ডলাখন ওচৰত লৈ যাওঁ। আপোনালোকে দেখিছিল ফ্ৰেণ্ডছ, এতিয়া শেৱালি ফুল কালেক্ট কৰা হৈ গৈ, এতিয়া আমি তুলসী পাত কালেক্ট কৰিম, দেখিছেনে? বেছিও কালেক্ট নকৰোঁ আমি। লং, ইলাচি, ডালচেনি লৈছোঁ প্ৰথমতে, সেইখিনি ইয়াতে অলপ একেবাৰে ভাব, এইটো আমি গুড়ি কৰি লওঁ। তাৰপিছত অলপ জালুক দিছোঁ, জালুকটো বেছি দিয়া নাই, কাৰণ কি হ'ল, জালুকটো বেছি দিলে হাই প্ৰেচাৰ থাকিলে অলপ প্ৰব্লেম হয়, সেইকাৰণে জালুক ইমানটো মান অলপ দিছোঁ, অলপ পৰিমাণৰ জালুক দিছোঁ। তাৰপাছত এয়া লং, ইলাচি, ডালচেনি, এয়া আমি আন্দাজ মতে অলপ দিছোঁ, এক মুঠিমান দিছোঁ। তাৰপাছত এতিয়া আমি কি দিম, তেজপাত দিম, ৰ'বা এগুণিত তেজপাত আমি এতিয়া আমি দিছোঁ এইখিনি তেজপাত। তেজপাতখিনি অলপ গুড়ি কৰি ল'ব লাগিব, মানে ভাঙি ল'ব লাগিব, তো সেইখিনি আমি অলপ ভাঙি ইয়াতে দি দিছোঁ, অলপ সৰু সৰুকৈ ভাঙি টুকুৰা টুকুৰা হ'ব কাৰণে পাতটো। লগতে সেইখিনিৰ লগতে অলপ সৰু সৰু হৈ যাব, টুকুৰা টুকুৰা হৈ যাব। তাৰপাছত আমি অলপমান মানে যিখিনি লং, ইলাচি, ডালচেনি দিছিলোঁ, আমি সেইখিনি অলপ সৰু সৰু কৰি লওঁ, মিক্সিত দি মেলি অলপ সৰু টুকুৰা টুকুৰা আমি সেইখিনি কৰি লওঁ। তাৰপাছত নেক্সট আহিলে আমি যিখিনি ড্ৰাই কৰি লৈছিলোঁ আপোনাৰ তুলসী পাত, তাৰপাছত তুলসী পাত দিছিলোঁ, ৰ'বা অপৰাজিতা দিছিলোঁ, যিবিলাক এইবিলাক বগা অপৰাজিতা আৰু কিছুমান নীলা অপৰাজিতা আছিলে, এইখিনি আপোনালোকে ধৰিব পাৰিছেনে? ইয়াতে এইখিনি ইয়াতে আৰু আছে আপোনাৰ তুলসী পাত আছে, আদা আছে, আদা আছে, আৰু কি আছিলে, শেৱালি ফুল আছে। শেৱালি ফুল থকা সময়ত শেৱালি ফুলখিনি
হুকুৱাই ৰাখিছিলোঁ তাৰপাছত আৰু কি আছে নাইট জেচমিন সেইটোৱে নাইট জেচমিন নাই ইয়াত অলপমান হেৰি আছিলে নেকি শুন কি অলপ কি আছিলে এইটো মিনটো পুদিনা পাত অলপ আছিলে অলপ পুদিনা পাত আছিলে ইয়াতে আৰু জালুকটো ইয়াত ভৰাইছোঁ এইখিনি সম্পূৰ্ণ শুকান হৈ গ'ল এতিয়া আমি প্ৰথমতে এইখিনি ৰেডি কৰি লওঁ তাৰপাছত এইখিনিৰ লগত মিক্স কৰি দিওঁ খুব কম সময়তে আৰু আপোনাৰ কি কয় অনলাইনত আজিকালি পায় অনলাইনত আপোনালোকৰ পেকেট হিচাপে খ হিচাপত এনেকৈ 100 গ্ৰাম 200 গ্ৰাম হিচাপে কিনিব পাৰে আপোনালোকে অনলাইনতো অৰ্ডাৰ কৰিব পাৰে বিশেষকৈ অপৰাজিতাটো বহুত উপকাৰী আৰু শেৱালি ফুলটো বহুত মানে বিষৰ কাৰণে বহুত এতিয়া বিশেষকৈ ঠাণ্ডা দিন আৰু ঠাণ্ডা দিনত বহুত আপোনালোকে চাহ কাপ এনেকৈ খালে বহুত আৰাম পাব গতিকে আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন কেনেকুৱা বোলে ঠাণ্ডা দিনত চাহখন যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আপোনাৰ ফ্ৰেণ্ডছৰ লগত আপোনাৰ পেৰেণ্টছৰ লগত আৰু ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব আৰু ছাবস্ক্ৰাইব কৰি পিনি অলটো প্ৰেছ কৰি পিনি গুড গুড কমেণ্ট দিব থেংক ইউ বাই হাই ফ্ৰেণ্ডছ যদি আমাৰ আজি ভিডিঅ'টো আমাৰ ভাল লাগিলে তো প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আপোনাৰ ফেমিলিৰ লগত আৰু আপোনাৰ আপোনাৰ ফ্ৰেণ্ডছৰ লগত আৰু লগতে লগত ছাবস্ক্ৰাইব কৰি পিনি অলটো প্ৰেছ কৰি দিব আৰু গুড গুড কমেণ্টছ দিব বাই